এতিয়া চোৰৰ যেন বিচৰণ ভূমিত পৰিণত হৈছে গুৱাহাটী মহানগৰী আৰু দিছপুৰ থানাৰ পৰা মাত্ৰ 100-150 মিটাৰ দূৰত্বত নিশা তিনিখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানত চোৰে চাফাই অভিযান চলালে আৰু বৰ্তমান মই যিটো গেছ এজেঞ্চিত চোৰে লুটপাত চলাইছে কেপিটেল গেছ এজেঞ্চিৰ ভিতৰ ভাগত আছোঁ আৰু ইয়াত এটা দৃশ্য দেখাব খুজিম যে তেওঁলোকৰ যি খাচতীয়া ধন টকা সেই ধন লৈ গৈছে ইয়াত নগদ ধন আছিল প্ৰায় 20,000 টকা দুটাকৈ অফিচিয়েল মোবাইল লৈ গৈছে চোৰে আৰু চোৰে এই স্থানত আচলতে লোহাৰ যি চাটাই থাকে সেই চাটাই ভাঙি এডাল লোহাৰ ৰডেৰে আচলতে সেয়া ভাঙি ইয়াত সোমাই চোৰে ইয়াত প্ৰথম সোমাইছিল আৰু সোমাই যিসমূহ সামগ্ৰী আচলতে পাইছে সেই সামগ্ৰীসমূহ লৈ গৈছে আৰু মোৰ লগত কেপিটেল গেছ এজেঞ্চিৰ স্বত্বাধিকাৰী আছে মই তেওঁৰ লগত কথা পাতিব খুজিম কিমান কি আপোনালোকৰ মোৰ আপোনাৰ কেছ টকা 20,000 টকা লৈ গৈছে তাৰপিছত মোৰ পাৰ্চনেল ফোন অফিচৰ ফোন এইখিনি লৈ গৈছে ৰাতি পুলিচে টহল চহল এনেকুৱা এইবিলাক নকৰে নি গম পায় নে পুলিচে টহল আমিতো এবাৰ গুচি যাওঁ যে আমি থানাত যোৱা মতে তেখেতে ৰাতিপুৱা 3টালৈকে আছিলেই তাৰপিছতো যদি চোৰ হ'ব পাৰে যদি তাৰপিছত আপুনি কি ক'ব আৰু থানাৰ পৰা মাত্ৰ 100-150 মিটাৰ দূৰত্ব এনেধৰণে হয় আৰু আপোনাৰ 5 বছৰ আগতেও আমাৰ চোৰ হৈছিল আমাৰ ইয়াত তেতিয়াও আমি এজাহাৰ দিলোঁ তেতিয়াও একো একশ্যন নল'লে এতিয়াও আমি তাত গৈ পিনে খবৰ দি আহিছে কিন্তু এতিয়ালৈকে পুলিচ আহি পোৱা নাই আমাৰ ইয়াত নিশ্চয়কৈ আচলতে আৰক্ষীৰ প্ৰতি যথেষ্ট অভিযোগ আছে এইসকল ব্যৱসায়ী কিয়নো দিছপুৰ থানাৰ পৰা মাত্ৰ 150-200 মিটাৰ দূৰত্বত যদি এনেধৰণে চোৰে লুটপাত চলায় তাৰ পাছত আছে অন্য লোকৰ নিৰাপত্তাৰ কথা আচলতে এই মুহূৰ্তত সহজে অনুমেয় হৈছে যে কেনেধৰণে আচলতে হ'ব আৰু এইখন এখন কস্মেটিক্সৰ দোকান এইখনৰ পৰাও লক্ষাধিক টকাৰ সামগ্ৰী আৰু নগদ ধন যিহেতু ইয়াত তেওঁলোকৰ যি দিনৰ ভাগত যিসমূহ টকা তেওঁলোকৰ ইয়াত বিক্ৰী হয় সেই সকলোখিনি টকা ইয়াত ৰাখি থৈ যায় আৰু সেই টকাসমূহ নগদ ধনসমূহ লৈ যোৱা হৈছে এইখন দোকানৰ স্বত্বাধিকাৰী আছে মোৰ লগত কিমান টকাৰ আপোনাৰ সা সম্পত্তি লৈ গৈছে প্ৰায় 3 লাখমান হ'ব বস্তু চস্তু লৈ গৈছে আৰু কেছ টকা আছিল অলপ কেছ টকা লৈ গৈছে অলপ কেছ কিমানমান আছিল নকওঁ দিয়ক আৰু এইখিনি অলপ আছে লৈ গৈছে আৰু মানে আপোনালোকে ধৰক থানাখন যিহেতু ওচৰত আছে গতিকে এটা সাহসত দোকানখন এৰি থৈ যায় অঁ কিন্তু এতিয়ালৈকে অহাই নাই খবৰে লোৱা নাই খবৰ কিমান আপোনালোকে খবৰ দিয়া কিমান সময় নাই নাই অহাৰ লগে লগেতো খবৰ দিয়া হৈছে কিন্তু অহা নাই এতিয়ালৈকে এতিয়ালৈকে পুলিচ অহা নাই অহাই নাই নিশ্চয়কৈ দিছপুৰ আৰক্ষীৰ বিৰুদ্ধে যথেষ্ট এনেধৰণৰ অভিযোগ উঠিছে যে তেওঁলোকে প্ৰায় 2 ঘণ্টা পূৰ্বে আচলতে দোকান খুলি যেতিয়া গম পাইছে যে ইয়াত চুৰ হৈছে তেতিয়া আৰক্ষীক দিছপুৰ আৰক্ষীক জনাইছে কিন্তু এই মুহূৰ্তলৈকে দিছপুৰ আৰক্ষীয়ে মাত্ৰ 200 মিটাৰ দূৰত্বত তেখেতসকলে আহি দোকানখনত আচলতে কেনেধৰণৰ কি হ'ল এই স্থানত কেনেধৰণে যে জনপথ কমপ্লেক্সত আচলতে 3খনকৈ দোকান যেতিয়া চুৰ হৈছে কিন্তু আৰক্ষীয়ে এই ক্ষেত্ৰত আচলতে নিলিপ্ততা ভূমিকা গ্ৰহণ কৰিছে আৰু আৰক্ষীৰ এনে আচলতে নিষ্ক্ৰিয়তাৰ বাবেই যে তেওঁলোকৰ থানাৰ কাষত এনেধৰণৰ এটা মাৰ্কেট কমপ্লেক্সত 3খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান লুটি লৈ গৈছে লক্ষাধিক টকাৰ সা সামগ্ৰী লুটি লৈ গৈছে তাৰ পাছতো যেন আৰক্ষীয়ে এই মুহূৰ্তলৈকে আহি তদন্ত কৰিবলৈ যে কোনে আচলতে ইয়াত চোৰ সোমাইছিল বা কেইজন সোমাইছিল সেই ধৰণৰ কোনো ধৰণৰ যেন তদন্ত এই মুহূৰ্তলৈকে আৰম্ভ কৰাহি নাই আৰু ইয়াত যিসকল ব্যৱসায়ী আছিল সকলোখিনিয়ে ইয়াত অভিযোগ কৰিছে যে আৰক্ষীয়ে যিধৰণে আচলতে ইয়াত টহল দিব লাগিছিল বা আৰক্ষী যিধৰণৰ ব্যৱস্থা থাকিব লাগিছিল সেইধৰণৰ ব্যৱস্থা নথকাৰ বাবে আচলতে এনেধৰণে থানাৰ সমীপতে এনেধৰণে চোৰে লুটপাট চলাইছে গতিকে এই মুহূৰ্তত এটা অতি আচলতে চিন্তনীয় বিষয় যে থানাৰ কাষতেই যদি এনেধৰণে ব্যৱসায়িক প্ৰতিষ্ঠান লুটি লৈ যায় নিশ্চয়কৈ অন্য স্থানত কি হ'ব সেয়া এই মুহূৰ্তত সহজে গম পোৱা যায় গতিকে এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব যে মহানগৰীৰ যে গণেশগুৰিৰ দৰে অতি ব্যস্ত অঞ্চলত য'ত আচলতে আৰক্ষী অৰ্ধসামৰিক বাহিনী নিশা সকলো সময়ত আচলতে এই স্থানত গিজগিজা থাকে কিন্তু তাৰ পাছতো গণেশগুৰি এই ব্যস্ত অঞ্চলত 3খনকৈ দোকানত চোৰে লুটপাট চলালে তাৰ পাছত লক্ষাধিক টকাৰ সা সামগ্ৰী লুটি লৈ গ'ল তাৰ পাছতো কিন্তু এই মুহূৰ্তলৈকে আৰক্ষীয়ে ইয়াত উপস্থিত নোহোৱাটো যথেষ্ট চিন্তনীয় বিষয় গতিকে এই ক্ষেত্ৰত আৰক্ষী উচ্চপদস্থ বিষয়া এই দিছপুৰ থানাৰ নিচেই কাষতে সংঘটিত হোৱা এই চুৰিকাণ্ডক লৈ কেনেধৰণৰ আচলতে ব্যৱস্থা লয় এইটো যথেষ্ট লক্ষণীয় হ'ব